হেল্ল' গাইজ, ৱেলকাম টু মাই নিউ ভিডিঅ'। আজি আমি এডোখৰ জেগালৈ যাওঁ, জেগাডোখৰ আপোনালোকে চাব পাৰিব। এতিয়া ব'লক আমি যাওঁ। টিকেট ল'ব লাগিব, টিকেট লৈ ভিতৰলৈ সোমাইছোঁ। এয়া ভিতৰত জেগা, ভিতৰত এতিয়া বলক দেখাইছোঁ কি কি আছে ভিতৰত। ভিতৰত এতিয়া এইবিলাক বাঁহে দিব নোৱাৰ চব, এইবিলাক বাঁহে দিব নোৱাৰা হয়। মৌ যুঁজ ওপৰলৈ যাওঁ, ওপৰত এইবিলাক কি কি আছে চাওঁগৈ। ওপৰত বলক ওপৰলৈ। আমাক ইয়াত এতিয়া ভিডিঅ' কৰি যাবলৈ নিদিলে, ইয়াত ভিডিঅ' কৰি যাবলৈ নোৱাৰে বোলে। মিউজিয়াম ইলেক্ট্ৰিক কাৰ্ড উঠিবলৈ যাওঁ, বোলে আছে ইলেক্ট্ৰিক কাৰ্ড। এয়া ইয়াত এতিয়া ক্ৰিকেট খেলিব পৰা হয়, ক্ৰিকেট ইয়াত ইয়াতে খেলে ক্ৰিকেট পূৰা। এইফালৰ পৰা বল হয়, এইটো ইয়াৰ পৰা বল তো। আজিৰ ভিডিঅ' ইমানেই, যদি চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব নাই কৰা তেতিয়া চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। তেতিয়া আজিলৈ বাই বাই।